হাই বেয়াৰ চাই আছোঁ মনবৰত ইউটিউব চেনেল আজি স শিক্ষা সমলৰ বিষয় সমাজ বিজ্ঞান পাৰ্ট নম্বৰ ওৱান ভূপিষ্টৰ সময় গণনা স শিক্ষা সমলটো আমি অধ্যয়নটো আৰম্ভ কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব লাইক আৰু কমেণ্ট কৰিবলৈ পাহৰি নাযাবা কমেণ্ট কৰিলে আমাৰ উৎসাহ বাঢ়ি যায় তোমালোকৰ কাৰণে যথেষ্ট কষ্ট কৰি আমি ভিডিঅ'বিলাক বনাওঁ গতিকে তোমালোকে এটা ছাবস্ক্ৰাইব আৰু এটা লাইক দি দিবা এক নম্বৰ কাৰ্যত কি কৈছোঁ তোমালোকে চাই লোৱা হোকাষত দিয়া তালিকাখনৰ পৰা চিত্ৰৰ বাহিৰত থকা খালী বাকচসমূহত শুদ্ধ উত্তৰটো লিখা তেন্তে আমি এই বাকচত যিটো হো কাষে দিয়া বাকচ এই বাকচৰ পৰা আমি এই শুদ্ধবিলাক আমি কি কৰিম এইটো ঠাইত আমি লিখিম এইটো হ'ব এইটো এটা চিত্ৰ গতিকে এই এই চিত্ৰত আমি কি কৰিব লাগিব এইবিলাক আমাৰ লিখিব লাগিব তোমালোকে চাই লোৱা ইয়াত দিয়া আছে নাইণ্টি ডিগ্ৰী দক্ষিণ অংশ নাইণ্টি ডিগ্ৰী কি কৈছে দক্ষিণ অক্ষাংশ আৰু দিছে টুৱেণ্টি থ্ৰী ইনটু ওৱান বাই টু ডিগ্ৰী দক্ষিণ অক্ষাংশ আৰু জিৰ' ডিগ্ৰী অক্ষাংশ ছিক্সটি ছিক্স ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু দিয়া আছে ছিক্সটি ডিগ্ৰী উত্তৰ অক্ষাংশ তোমালোকে চাই লোৱা গতিকে ওপৰৰ যিটো হ'ব ওপৰত একদম এইটো এইট টু ছাইডত হ'ব তোমাৰ লিখিবা এইটোত লিখিবা নাইণ্টি ডিগ্ৰী অক্ষাংশ তাৰপিছতো লিখিবা তোমালোকে ছিক্সটি ছিক্স ডিগ্ৰী উত্তৰাংশ তাৰপিছত মিডেল পইণ্ট যিটো মাজতো হ'ব জিৰ' ডিগ্ৰী অক্ষাংশ আৰু এইটো লিখিবা টুৱেণ্টি থ্ৰী ইণ্টু ওৱান বাই টু ডিগ্ৰী দক্ষিণ অক্ষাংশ আৰু দিয়াছে একদম লাষ্টৰ যিটো হ'ব সেইটো তোমালোকে লিখিবা নাইণ্টি ডিগ্ৰী দক্ষিণ অক্ষাংশ চাই ল'বা কাৰ্যটোত কি দিয়া আছে কাৰ্যটোত দিছে তলত দিয়া তালিকাখনৰ পৰা শুদ্ধ ড্ৰাগে মাংসৰ মান উলিওৱাই চিত্ৰসমূহত বহোৱা এই ড্ৰাগি মাংসৰ মানবিলাক আমাৰ চিত্ৰত বহুৱাব লাগিব চাই লোৱা তোমালোকে ওৱান এইটি ডিগ্ৰী নাইনটি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী জিৰ' ডিগ্ৰী ওৱান টুৱেণ্টি ডিগ্ৰী আৰু ছিক্সটি ডিগ্ৰী দিয়া আছে ইয়াত গতিকে আমি ইয়াত চাই ল'ম এইটো এটা এইবিলাক এইবিলাক দ্ৰাগি মাংসত আমি যদি মানবিলাক বসাব এইটো হ'ব জিৰ' ডিগ্ৰী লিখিবা এইটো লিখিবা ফৰ্টি ফাইভ ডিগ্ৰী পূব এইটো লিখিবা নাইণ্টি নশ ডিগ্ৰী নহয় এইটো লিখিব লাগিব নব্বৈ ডিগ্ৰী নাইণ্টি ডিগ্ৰী এইটো তোমাৰ ডিগ্ৰী হয় কিন্তু এইটো অলপ এইটো কিন্তু নাইণ্টি ডিগ্ৰী লিখিবা ইয়াত নাইণ্টি ডিগ্ৰী আছে নাইণ্টি ডিগ্ৰীটো তোমালোকে লিখি ল'বা তাৰপিছত আছে ওৱান এইটি ডিগ্ৰী তাৰপিছত লিখিব ওৱান টুৱেণ্টি ডিগ্ৰী এইটো লিখিবা ছিক্সটি ডিগ্ৰী গতিকে এইবিলাক ডিগ্ৰী দুৱাটো যাতে ভুল নহয় তোমালোকে অলপমান গুৰুত্ব সহকাৰে এইবিলাক দি ল'বা চাই ল'বা গতিকে তোমালোকৰ এই সম্পূৰ্ণ যিবিলাক কিতাপত দিয়া আছে এই ভূপৃষ্ঠৰ সময়ৰ গণনা ছ'চিয়েল চাইন্সত তোমালোকে পাই যাবা সেই ছ'চিয়েল চাইন্সৰ ওপৰত ভিত্তি কৰি এইবিলাক সম্পূৰ্ণ কৰিবা তাৰমানে এইবিলাকতো তোমালোকে লিখিবাই তথাপি ইয়াৰ উপৰিও তোমালোকে সেইবিলাক পঢ়িব লাগিব তেতিয়াহে তোমালোকে এইবিলাকৰ বিষয়ে সম্পূৰ্ণ জ্ঞান লাভ কৰিব পাৰিবা তোমালোকে চাই লোৱা কাৰ্য নম্বৰ তিনত কি কোৱা হৈছে ইয়াত দিয়া হৈছে পাঠোৰ এঘাৰ নম্বৰ পৃষ্ঠাৰ পৰা সোতৰ নম্বৰ পৃষ্ঠালৈ পৰা আৰু ভূচিত্ৰ অলীৰ সহায়ত তলৰ বাকচসমূহত ৰাইট চিন আৰু পুৰণ চিন দি কি কৰিবা সঁচা বা মিছা নিৰ্ণয় কৰা এইবিলাক সঁচা মিছা নিৰ্ণয় কৰিব লাগিব মই দিছোঁ অলৰেডি তোমালোকে চাই লোৱা কোনো এক বা একাধিক নিৰ্দিষ্ট দ্ৰাগিমাৰ ভিত্তিত সমগ্ৰ দেশৰ বাবে যি সময় গণনাৰ ব্যৱস্থা কৰা হয় তাকে দেশখনৰ মান সময় বোলে অঁ নিশ্চয় এইটো শুদ্ধ হ'ব তাৰপিছত দুই নম্বৰত কৈছে ৰেলগাড়ীৰ বিমান আদি চলোৱাতে বাৰ ঘণ্টাৰ ঘড়ী ব্যৱহাৰ কৰা হয় নহয় ইয়াত চৌবিছ ঘণ্টাৰ ঘড়ী ব্যৱহাৰ কৰা হয় তিনি নম্বৰত দিয়া হৈছে পৃথিৱীখনে পূবৰ পৰা পশ্চিমৰ পশ্চিমৰ দিশে দৈনিক গতি কৰে এইটো নহ'ব পৃথিৱীখন পূৰ্বৰ পৰা দৈনিক পশ্চিম পিনে গতি নকৰে পৃথিৱীখন চাৰিও পোণীয়ে ঘূৰি থাকে সূৰ্যৰ চাৰি পানীয়ে ঘূৰি থাকে এইটো আমাৰ জাহাজ উপনীত হোৱা ঠাইখনৰ স্থানীয় সময় নিৰ্ণয় কৰিব পাৰি নিশ্চয় এইটো এটা যন্ত্ৰৰ নাম হয় এই যন্ত্ৰৰ সহায়ত আমি এৰ স্থানীয় ঠাই আমি উপনীত কৰিব পাৰি গতিকে পাঁচ নম্বৰটো চাই লওঁ তোমালোকে ওৱান এইটি ডিগ্ৰী দাগিমাৰ ৰেখাডালৰ পূব আৰু পশ্চিম দুয়োটা দিশতে গণনা কৰা হয় নিশ্চয় ৰেখাডালক পূৱ আৰু পশ্চিম দিশত গণনা কৰা হয় তোমালোকে এইটো চাই লোৱা অসমখন পৃথিৱীৰ দক্ষিণ গোলাৰ্ডৰ ওপৰত অৱস্থিত গতিকে এইটো নহ'ব এইটো পূৰণ চিন দিবা সাত নম্বৰত আন্তৰ্জাতিক তাৰিখ ৰেখাডাল একা বেকা নিশ্চয় এইটো শুদ্ধ এইটো ৰাইট চিন দিবা চাই লোৱা কাৰ্য নম্বৰ চাৰিত কি হৈছে খালী ঠাই পূৰ কৰা পাঠৰ পোন্ধৰৰ পৰা সোতৰ ওঠৰ নম্বৰ পেজলৈকে তোমালোকে পঢ়িবা পঢ়ি তাৰপিছত এইবিলাক পূৰ্ণ কৰিবলৈ যত্ন কৰিবা চাই লোৱা কি কৈছে ইয়াত কোনো এখন ঠায়ে বিক্ষোভ ৰেখাৰ লগত পৃথিৱীৰ কেন্দ্ৰত উৎপন্ন কৰা কোন মান বা জোখেই হ'ল সেই ঠাইখনৰ অক্ষাংশ এইটো কিন্তু এটা অক্ষাংশৰ ডেফিনেশ্যন এইটো অক্ষাংশৰ সূত্ৰ গতিকে এই মানখিনি পঢ়ি এইটো হ'ব অক্ষাংশ নিশ্চয় এইটো লিখি ল'বা তোমালোকে দুই নম্বৰত চাই লোৱা প্ৰতি চাৰি মিনিটত এডাল ৰাগীমাই এক ডিগ্ৰী দূৰত্ব অতিক্ৰম কৰে তাৰপিছত লিখিবা প্ৰতি এক ডিগ্ৰীত ষাঠি মিনিটত আৰু তিনি হাজাৰ ছয়শ ছেকেণ্ডত ভগোৱা হয় নিশ্চয় এনেকুৱা ধৰণৰ তোমালোকে লিখিবা খালী ঠাইবিলাক পূৰণ কৰি দিয়া তাৰপিছত চাৰি নম্বৰটো লিখিবা আটাইতকৈ দীঘল আৰু আটাইতকৈ দীঘল অক্ষৰেখাডাল হ'ল বিক্ষোভ ৰেখা আৰু আটাইতকৈ চুটি অক্ষৰেখাডাল হ'ল নাইণ্টি ডিগ্ৰী উত্তৰ আৰু নাইণ্টি ডিগ্ৰী দক্ষিণ এনেকুৱা ধৰণৰ লিখি ল'বা তাৰপিছত পাঁচ নম্বৰটো দি আছে গ্ৰীণিজৰ তুলনাত আগতীয়াকৈ কোনো ঠাইত দুপৰীয়া হ'লে সেই ঠাইখন পূব ড্ৰাগী মাংসত আৰু পলমকৈ হ'লে পশ্চিম দ্ৰাগী মাংসত অৱস্থিত তাৰপিছত তোমালোকে চাই ল'বা ইয়াত কি কোৱা হৈছে এক নম্বৰৰ প্ৰশ্ন চমুত দিবলৈ গৈছে সৰজগৰ আটাইতকৈ দূৰত্বত থকা গ্ৰহটোৰ নাম হৈছে নেপচন আমি তাপ আৰু পোহৰ পোৱা গ্ৰহ নক্ষত্ৰডালৰ নাম কি নক্ষত্ৰডালৰ নাম হৈছে নক্ষ নক্ষত্ৰটোৰ নাম হৈছে সূৰ্য নক্ষত্ৰ মানে কি যাৰ নিজা পোহৰ আছে যিটোৰ নিজা পোহৰ আছে সেইটো হৈছে নক্ষত্ৰ গতিকে নক্ষত্ৰ হ'বলৈ হ'লে এটা সূৰ্য নক্ষত্ৰ হ'ব লাগিব তেনেহ'লে সেইটোৰ তাপ আৰু পোহৰ আছে গতিকে এইটো হ'ব সূৰ্য চাৰি নম্বৰটো তোমালোকে চাই লোৱা তিনি নম্বৰটো তোমালোকে চাই লোৱা সূৰ্যৰ পৰা পৃথিৱীৰ অৱস্থান কিমান নম্বৰ স্থানত সূৰ্যৰ পৰা পৃথিৱীৰ অৱস্থান তিনি নম্বৰ স্থানত তাৰপিছত চাৰি নম্বৰটো লিখিবা কোনো দুটা কোন দুটা গ্ৰহৰ মাজত গ্ৰহণপুঞ্জবোৰ দেখা যায় মংগল আৰু বৃহস্পতি গ্ৰহৰ মাজত কি হয় যায় গ্ৰহণপুঞ্জবোৰ দেখা যায় এইটো খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে ভালদৰে মুগস্ত কৰিবা ভৱিষ্যতত কামত দিব বিভিন্ন ধৰণৰ এণ্ট্ৰেন্স পৰীক্ষাত এইবিলাক আহি থাকে তোমালোকে বৃত্তি পৰীক্ষা নাই বা বহুতো পৰীক্ষাৰ মাজত এইবিলাক আহি থাকে তোমালোকে এইবিলাক মুগস্ত কৰি ল'বা পাঁচ নম্বৰ চাই লোৱা সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি বৃহস্পতি গতিকে আজিলৈ ইমানেই সমাপ্ত কৰিলোঁ চেনেলটো তোমালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা তোমালোকৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো পচাই দিয়া যাতে সকলোৱে এই ভিডিঅ'বিলাক সায় থাকে ভিডিওটি ম্যান সোয়ার বাবে ধন্যবাদ